নমস্কার মই অতনু ভূঞা আপোনালোকে চাই আছে ডিৱাই 365ৰ এই বিশেষ অনুষ্ঠান স্পষ্টবাক এই স্পষ্টবাকত আজি আমি কথা পাতিবলৈ চেষ্টা চলাম শেহতীয়াভাৱে বিতৰ্কৰ আৱৰ্তত সোমাই পৰা আজমল ফাউণ্ডেশ্যনৰ বিষয়ে আজমল ফাউণ্ডেশ্যনে দীৰ্ঘ সময় ধৰি শিক্ষা ক্ষেত্ৰত বিশেষ অৰিহণা যোগাই আহিছিল আৰু যিসকলে আজমল ফাউণ্ডেশ্যনৰ সৈতে জড়িত তেওঁলোকে ভালকৈ জানে যে আজমল ফাউণ্ডেশ্যনে কেৱল ধৰ্মীয় সংখ্যালঘু লোককে শিক্ষা দিয়া নাছিল বহু হিন্দু ধৰ্মৰ লোৱা অসমীয়ালৈ শিক্ষা দীক্ষা কৰিছিল তেওঁলোকে বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি আছিল সুপাৰ 30 তেওঁলোকৰ এটা বিশেষ ফেচিলিটি আছে চোকা চোকা ল'ৰা ছোৱালীক মেধাৱী ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ শিক্ষা দি IAS IPSৰ কাৰণে তেওঁলোকে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল সকলো কাম ভালে ভালে চলি আছিল কিন্তু হঠাৎ এটা সংগঠনৰ ফালৰ পৰা টুইটাৰ যোগেৰে অভিযোগ উত্থাপন কৰা হ'ল আৰু অভিযোগ উত্থাপন কৰি কোৱা হ'ল যে আচলতে এই বদৰুদ্দিন আজমলৰ পৰিয়ালৰ তত্বাৱধানত চলি থকা আজমল ফাউণ্ডেশ্যনত আচলতে সন্ত্ৰাসবাদীক ধন দিয়া বিভিন্ন সংগঠনৰ পুঁজি আহে লিগেল ৰাইট অবজাৰ্ভেটৰী নামৰ সংগঠনটোৱে টুইটাৰ যোগে অভিযোগ উত্থাপন কৰাৰ লগে লগে হাহাকাৰ লাগি গৈছে বিশেষকৈ বিজেপিয়ে ইয়াক ইস্যু হিচাপে লৈছে আৰু বদৰুদ্দিন আজমলে ইতিমধ্যে ঘোষণা কৰিছে যে কংগ্ৰেছৰ সৈতে মিত্ৰতা হোৱাৰ পৰিপ্ৰেক্ষিতত বিজেপিয়ে শংকিত হৈ এনেধৰণৰ প্ৰচাৰ চলাইছে এনে অৱস্থাত প্ৰশ্ন হয় যে আজমল ফাউণ্ডেশ্যনৰ এই সমগ্ৰ বিষয়টোক তদন্ত কৰাটো প্ৰয়োজন হয় নেকি যে আচলতে আজমল ফাউণ্ডেশ্যনৰ আঁৰত সন্ত্ৰাসবাদী কোনো সংগঠন আছে নেকি আৰু এখোপ আগুৱাই গৈ পীযুষ হাজৰিকাই দাবী কৰিছে যে আজমল ফাউণ্ডেশ্যনৰ নিচিনা এনেকুৱা সংগঠনৰ জৰিয়তে আজমল চাহাবৰ অজ্ঞাতেই তেওঁৰ দ্বাৰাই লাডেনৰ দৰে মানুহৰ বা কুখ্যাত সন্ত্ৰাসবাদীৰ জন্ম হ'ব পাৰে এইখন অসমত এতিয়া আমি কথা পাতিম আজমল ফাউণ্ডেশ্যনৰ আঁৰৰ কাহিনী জেহাদী সংগঠনৰ পৰা ধন লৈ ইয়াতে তেখেতে সমাজ সেৱা কৰাৰ যিটো কাৰ্যকলাপ চলি আছে তাৰ আঁৰত কিবা বেলেগ উদ্দেশ্য আছে নেকি কেতিয়াবা AIDF আল কায়দা হৈ যাব মই সন্দেহ কৰোঁ আজমল ফাউণ্ডেশ্যনৰ ওপৰত বিতং আলোচনা কৰাৰ পূৰ্বে যিটো সংগঠনে আজমল ফাউণ্ডেশ্যনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল সেই সংগঠনৰ বিষয়ে কিছু তথ্য আপোনালোকক সদৰি কৰিব বিচাৰিছোঁ দেখা গৈছে যে যিটো সংগঠনে এই অভিযোগ উত্থাপন কৰিছে সেইটো লিগেল ৰাইট অবজাৰ্ভেটৰী নামৰ সংগঠন এই সংগঠনটো কোন এই সংগঠনটোৰ বিষয়ে সকলোৱে জানে এই সংগঠনটো RSSৰ দ্বাৰা পৰিচালিত এই সংগঠনটোৰ নেতৃত্বত যিজন ব্যক্তি আছে তেওঁ RSSৰ সৈতে ঘনিষ্ঠভাৱে জড়িত নাম তেওঁ বিনয় যোশী বিনয় যোশী আচলতে এই সংগঠনৰ নেতৃত্বত আছিল আৰু তেওঁ এজন RSSৰ প্ৰাক্তন কবি আৰু RSSৰ এই সংগঠনটোৱে এনে এক অভিযোগ উত্থাপন কৰিছে আজমল ফাউণ্ডেশ্যনৰ ওপৰত এই যি লিগেল ৰাইট অবজাৰ্ভেটৰী নামৰ সংগঠনটো সেই সংগঠনটোৰ বিষয়ে আপোনালোকে বেছি দূৰলৈ যাব নালাগে গুগলত চাৰ্চ কৰিলে বহু তথ্য লাভ কৰিব তেওঁ দাবী কৰে যে 150 স্বেচ্ছাসেৱক লৈ এই সংগঠনটো RSSৰ অধীনস্থ এই সংগঠনটো আছে এই সংগঠনটোৱে বিভিন্ন সময়ত বিভিন্ন অভিযোগ উত্থাপন কৰিছিল আনকি 2017ৰ এপ্ৰিল মাহত ইণ্ডিয়া টুডে টেলিভিজনৰ চেনেলৰ বিৰুদ্ধেও তেওঁলোকে আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰিছিল কিয়নো সেই সময়ত টেলিভিজন শ্ব'টোৱে চেনেলটোৱে এক টক শ্ব'ত নন্দিনী সুন্দৰ নামৰ সমাজকৰ্মীগৰাকীক মাতিছিল আৰু এই সংগঠনটোৱে দাবী কৰে নন্দিনী সুন্দৰ আচলতে মাওবাদী হয় মাওবাদীৰ প্ৰতি তেওঁ অনুভূতি থকা বা তেওঁ মাওবাদীৰ প্ৰতি আকৰ্ষণ থকা এগৰাকী মহিলা ব্যক্তি গতিকে এনে অৱস্থাত এই সংগঠনটোক লৈয়ে এতিয়া সকলো সৰব হৈ পৰিছে আমি সমগ্ৰ বিষয়বস্তুৰ ওপৰত আলোচনা কৰিম আমি এই বিষয়বস্তুৰ ওপৰত আলোচনা কৰিবলৈ আমি তিনিজনকৈ অতিথিক ষ্টুডিঅ'ত আমন্ত্ৰণ জনাইছোঁ ইয়াৰ মাজত বিজেপিৰ হৈ তেওঁলোকৰ মুখপাত্ৰ প্ৰণৱ বৰুৱা উপস্থিত আছে আৰু দেখা গৈছিল এই বিষয়বস্তুক লৈ একাংশ বুদ্ধিজীৱীয়ে কালি জয়কান্ত শৰ্মা দয়ানন্দ পাঠক আদিয়ে মন্তব্য আগবঢ়াইছিল ইয়াৰ মাজত জ্ঞানন্দ বৰ্মন আছিল তেওঁ সম্প্ৰীতি মঞ্চৰ অৰ্গেনাইজেশ্যনটোৰ ফালে কালি মন্তব্য কৰিছিল আজমল ফাউণ্ডেশ্যনৰ তদন্ত বিচাৰি আৰু AIDFৰ হৈ তেওঁলোকৰ যুৱ সংগঠনৰ সভাপতি জিয়াউল ইছলাম আছে আমি আটাইকেইজনকে স্বাগতম জনাইছোঁ মই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ প্ৰণৱ বৰুৱাৰ পৰা যে হঠাৎ নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত BTR নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত এই প্ৰসংগ উত্থাপন হৈছে ইয়াক ৰাজনৈতিক কাৰণত RSSৰ পৃষ্ঠপোষকত গঢ় লৈ উঠা এটা সংগঠনে এনেধৰণৰ অপপ্ৰচাৰ চলাইছে নেকি নাই এতিয়া আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা এইটো কথা স্বীকাৰ কৰা হৈছে যে তেওঁলোকৰ লৈ বিভিন্ন বিদেশৰ পৰা তেওঁলোকে ফাণ্ডিং গ্ৰহণ কৰে আৰু সেইটো কথা তেওঁলোকে স্বীকাৰ কৰিছে আৰু ইতিমধ্যে তেওঁলোকলৈ কিমান ফাণ্ড আহে কি আহে গৃহ মন্ত্ৰালয়ে বিভিন্ন ৰিপৰ্টতো সেইবিলাক কথা প্ৰকাশ পাইছে আৰু তেওঁলোকে স্বীকাৰো কৰিছে গতিকে আজি যিটো কথা ইয়াত উপস্থাপন হৈছে সেইটো কথা হৈছে কি চৰকাৰৰ ফালৰ পৰা এটা চৰকাৰৰ এটা দায়িত্ব সাংবিধানিক দায়িত্ব যে দেশৰ মানুহৰ জীৱন আৰু সম্পত্তি ৰক্ষা কৰাটো চৰকাৰৰ দায়িত্ব আৰু সেইকাৰণে আমি আগতীয়া ঘটনা বছৰবিলাকত আমি দেখা পাইছোঁ যে যেতিয়াই সন্ত্ৰাসবাদী সংগঠনৰ দ্বাৰা ভাৰতৰ বিভিন্ন অঞ্চলত অসমৰ বিভিন্ন অঞ্চলত কুটঘাতমূলক এনেকুৱা ঘটনা সংঘটিত হৈছে সেই ঘটনাবিলাক সংঘটিত হোৱাৰ পিছত
যিবিলাক ইনভেষ্টিগেশ্যন হৈছে তাত আমি দেখা পাইছোঁ যে এই ঘটনাবিলাক ৰাতিটোৰ ভিতৰতে নহয়, আচলতে বহু আগতীয়াকৈ তাৰ পৰিকল্পনা হয়, বিভিন্ন সংগঠনৰ ব্যক্তি তাত জড়িত থাকে আৰু সেইবিলাকক আচলতে বাহিৰত তেওঁলোকক সেই পৰিচয়ৰে কেতিয়াও জনা নাযায়, কিন্তু ইনভেষ্টিগেশ্যনৰ পিছতে সেই পৰিচয়বিলাক ওলাই পৰে। গতিকে এই যে পইচাবিলাক আহিছে তেওঁলোকৰ ক'ৰ পৰা আহিছে তাত আমি কিছুমান বস্তু দেখা পাইছোঁ যে যিবিলাক সংগঠনে বা য'ৰ পৰা এই পইচাবিলাক আহিছে সেই সংগঠনবিলাক বা সেই ঠাইবিলাকত তেওঁলোক কিন্তু বিভিন্ন ধৰণৰ এনেকুৱা সন্ত্ৰাসবাদী সংগঠনৰ লগত জড়িত থকাৰো তাৰ তথ্য প্ৰমাণ চৰকাৰে পাইছে। গতিকে ইয়াতে চৰকাৰে পোৱা নাই, আপোনালোকৰ এই অৰ্গেনাইজেশ্যনটোৱে পাইছে। শুনক, এই যিবিলাক এতিয়া ইনভেষ্টিগেশ্যন হৈছে, যিবিলাক অৰ্গেনাইজেশ্যন তাত তাৰ পৰা পইচা পঠিয়াইছিল, কিছুমান সংগঠন আপুনি চাব যে আমেৰিকাতো সেই কিছুমান সংগঠনক বেন কৰা হৈছে। তাৰ অৰ্থ এইটো নহয় যে আজমল ফাউণ্ডেশ্যনত সেইবিলাকৰ লগত জড়িত আছেনে নাই সেই কথাটো চৰকাৰে কোৱা নাই। চৰকাৰে যিকোনো কথাত যেতিয়া এটা সন্দেহ ব্যক্ত কৰে, চৰকাৰৰ এইটো দায়িত্ব যে তাৰ ইনভেষ্টিগেশ্যন, এতিয়া চৰকাৰে ইনভেষ্টিগেশ্যন কৰিব খুজিছে। গতিকে যদি আজমল ফাউণ্ডেশ্যনৰ তেনেকুৱা কোনো সম্পৰ্ক নাই, তেতিয়াহ'লে তেওঁলোকে ইয়াত কোনো ভয় খোৱা বা তেনেকুৱা ধৰণৰ কোনো থকাৰ কোনো মানে দৰকাৰো নাথাকে। সেইটো ইনভেষ্টিগেশ্যনৰ পিছত সেইটো প্ৰমাণ ঠিক আছে, যিটো ইনভেষ্টিগেশ্যনৰ প্ৰমাণ হ'ব, কিন্তু আপোনালোকৰ পিজু হাজৰিকাই তাৰ পৰা লাডেন জন্মাব বুলি ঘোষণা কৰি দিছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত। আজি কৈছে কংগ্ৰেছে এওঁলোকৰ লগত মিত্ৰতা কৰাটো উচিত নহ'ব, এইবোৰ সংগঠন এনেধৰণৰ ঘটনা। আৰু লগতে মই জ্ঞানন্দ বৰুৱাক সুধিম, জয়কান্ত শৰ্মা, দয়ানন্দ পাঠকৰ দৰে বুদ্ধিজীৱীসকলে হঠাৎ কথা নাই বতৰা আজমল ফাউণ্ডেশ্যনৰ ওপৰত জঁপিয়াই পৰিল, আৰু এই সংগঠন যি সংগঠনৰ আঁৰত কনক সেন ডেকাৰ দৰে ব্যক্তিও জড়িত আছে, হঠাৎ আপোনালোকে এটা আৰ এছ এছৰ দ্বাৰা আৰ এছ এছৰ পৃষ্ঠপোষকতাত গঢ়ি উঠা এটা সংগঠনৰ এটা টুইটক লৈ আপোনালোকে কি তথ্য ভিত্তিত এনেধৰণৰ অভিযোগ উত্থাপন কৰিলে? হয়, কালি আমি এটা সম্প্ৰীতি মঞ্চ অসমৰ ফালৰ পৰা বক্তব্য ৰাখিছিলোঁ। কিছুমান মিডিয়া চেনেলে মোক আৰ এছ এছৰ নেতা বনাই দিলে, মই নেতা আৰ এছ এছৰ নেতা নহয়, সেই যোগ্যতা মোৰ নাই। আমি সম্প্ৰীতি মঞ্চ অসমৰ সম্পাদক হিচাপে মই বক্তব্য ৰাখিছিলোঁ আৰু তাত আমি কেতবোৰ তথ্য সহকাৰে বিষয় দাঙি ধৰিছিলোঁ। আজি সেই বক্তব্যবোৰ মই ৰিপিট কৰিব বিচৰা নাই, নতুন তথ্য অকণমান আপোনাৰ মঞ্চলৈ মই লৈ আহিছোঁ। আজমলৰ ফাউণ্ডেশ্যন বা আজমলৰ গোটেই ক্ৰিয়াবিধি দুটা ইমেজ আমাৰ চকুৰ সন্মুখত আহে। যিটো ইমেজ ইমান দিনে আপোনালোকে দেখি আছিলে, আমি দেখি আছিলোঁ যে আজমল ফাউণ্ডেশ্যনে ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰিছে, কলেজ স্থাপন কৰিছে, সেই ইমেজ এটা দেখিছিলোঁ। তাত হয় যদিও 100% মানে 100 জনৰ ভিতৰত 95 জনে ধৰ্মীয় সংখ্যালৈ গ'লেও 4-5 জন তাত হিন্দু আমি দেখিবলৈ পাইছিলোঁ। এটা চেকুলাৰিজিমৰ মাৰ্কেটিং কৰিবলৈ তেওঁৰ সুবিধা হয়। যিয়ে নহওক, এতিয়া মূল কথাটো হ'ল সেইটো এটা ইমেজ, যিয়ে নহওক, যাৰ কাৰণে নহওক, দুখীয়া মানুহ যাৰে নহওক, হিন্দু হওক মুছলমান হওক, কোনোবাই কল্যাণকৰ কাম কৰিছে, সেইটো সদায় আদৰণীয়। কিন্তু আজমল ফাউণ্ডেশ্যনৰ যিটো তথ্য শেহতীয়াভাৱে আমাৰ দৃষ্টিত ধৰা পৰিছে, সন্মুখলৈ আহিছে, নেশ্যনেল মিডিয়াটো এক বিষয় হৈ পৰিছে চৰ্চাৰ, সেইটো হ'ল আজমল ফাউণ্ডেশ্যনৰ সন্দেহযুক্ত সন্ত্ৰাসবাদী গতিবিধি থকা সংগঠনৰে আজমল ফাউণ্ডেশ্যনৰ যোগাযোগ সম্পৰ্ক, ফাইনেন্সিয়েল যি এইড গ্ৰহণ কৰাৰ যি অভিযোগ। আৰু এটা কথা, আজমল ডাঙৰীয়া উত্থাপন কৰিছে, সেই এতিয়া চাওক সেই অভিযোগ কোনে উত্থাপন কৰিছে সেইটো বিষয়তকৈ গুৰুত্বপূৰ্ণ হ'ল সেই অভিযোগবিলাকৰ যুক্তিযুক্ততা আছেনে নাই, সেই অভিযোগৰ তথ্য ভিত্তিক হয় নে নহয়। এই অভিযোগ উত্থাপন কৰিছে আৰ এছ এছৰ এটা সংগঠনে, অভিযোগ কৰি দিব মই যদি কালি কৰি দিয়ে, সম্প্ৰীতি মঞ্চটো হৈছে বিজেপিৰ দ্বাৰা গঠিত, বিজেপিৰ ফাইনেন্সিয়েলি পোৱা বৰ্তমান বুলি যেতিয়া টুইট কৰি দিয়ে, তেনেহ'লে আপুনি আমি বিশ্বাস কৰিম নেকি? গুৰুত্বপূৰ্ণ বিষয় এতিয়া এটা তথ্য সহকাৰে পাব্লিক ডমেইনত ৰখা হ'ব, তেতিয়া তাৰ ওপৰত তদন্ত হ'ব লাগিব আৰু কি তথ্য প্ৰমাণৰ আধাৰত দাঙি ধৰা হৈছে সেই তথ্য আমি লৈ আহিছোঁ আপোনাৰ সন্মুখত, ৰাইজৰ সন্মুখত দাঙি ধৰিম। আজমল ফাউণ্ডেশ্যনেতো গোটেইখিনি স্বীকাৰ কৰিছে যে টকা লৈছে। আমি ভাবিছিলোঁ 124 কোটি টকা, কিন্তু নহয়, আজমল ডাঙৰীয়া নিজে কৈছে 138 কোটি টকা লৈছে। এই লোৱা সংস্থাসমূহৰ ভিতৰত মুছলিম এইডৰ নিচিনা বিতৰ্কিত সংগঠন আছে, এই ইয়াৰ ভিতৰত তুৰ্কীৰ এটা সংগঠন আছে, ইনচানি ইয়াৰদিন ৱাপকি বা সমগ্ৰটো IHH বুলি জনা যায়। এই সংগঠনটোৰ আল কায়দাৰ লগত লিংক থকা তুৰ্কী চেৰিটি অৰ্গেনাইজেশ্যন। আৰু এটা কথা জনা উচিত আমাৰ ৰাইজক, কি এটা ভয়ংকৰ ডিজাইন, আপোনালোকে জানে যে তুৰ্কীয়ে এতিয়া নতুন খালিফা হ'ব বিচাৰিছে আৰু তাৰ চোৰাংচোৱা সংস্থাসমূহৰ দ্বাৰাই এক জেহাৰী নেটৱৰ্ক গঢ়াৰ এক তেওঁলোকে পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনাৰ অংশ হিচাপে এই সংগঠনটোক তুৰ্কীয়ে ব্যৱহাৰ কৰি ইয়াৰ দ্বাৰা ভাৰতৰ মিলিটেণ্ট গতিবিধিত জড়িত, মৌলবাদী গতিবিধিত জড়িত সংগঠনৰ লগত গোপনে মিটিং অনুষ্ঠিত কৰিছে। PFIৰ লগত গোপনে মিটিং অনুষ্ঠিত কৰা তথ্য নৰ্ডিক ৰিচাৰ্চ মনিটৰিং নেটৱৰ্ক
এটা ইন্টারন্যাশনাল জিওপলিটিক্যাল থিং ট্যাঙ্ক তাত বিশ্বৰ প্ৰখ্যাত ঠিক আছে তথ্যটো কব খুজিছো এতিয়া এটা সব এই যে ভয়ংকৰ তথ্য এই পাবলিক প্লেছত অহা নাছিলে কাৰণ গোপনে হে সভা অনুষ্ঠিত কৰিছিলে আৰু হে সভাৰ ফটো মই আজি ৰাইজৰ সন্মুখত দাঙি ধৰিব খুজিছো ইয়া তুৰ্কিছ প্ৰতিনিধি লগত আজমল আছে নেকি কি কৈছে আজমল আছে এই লিংকটো আহি আছে মই ইয়াত আজমল নাই এই যে তুৰ্কীৰ প্ৰতিনিধি আৰু এই পিএফআইৰ এই লিডাৰবিলাকত এই সংগঠনটো যিটো সংগঠনৰ পৰা আজমল ডাঙৰীয়াই টকা লৈছে টকা পাইছে এই সংগঠনটোৰ মৌলবাদী গতিবিধিৰ এয়া প্ৰমাণ এই ফটো এই নৰ্ডিক ৰিচাৰ্চ মনিটৰিং নেটৱৰ্কে প্ৰকাশ কৰিলে তুৰ্কীৰ প্ৰতিনিধি এই সংগঠনটোৱে এই কথাটো ফাদিল কৰি দিলে এইটো গোপনে অনুষ্ঠিত হৈছিলে এই সভা ফাদিল হৈ গ'ল তাৰপিছত আপোনাৰ এইটো আজমল ডাঙৰীয়াই টকা লোৱাৰ এই হোম মিনিষ্ট্ৰীক দিয়া তথ্য মই এইটো মাৰ্ক কৰিছো এইটো সংগঠন হোম মিনিষ্ট্ৰীয়ে জানে টকা লৈছে বুলি এই সংগঠন মই আহি আছো গোটেইখিনি কথা মই বুজিছো আপোনাৰ এতিয়া কথাটো হ'ল আজমল ডাঙৰীয়াই এতিয়া এই টকাবিলাক যে লৈছে তেখেতে স্বীকাৰ কৰি পেলাই কৈছে যে সেই দেশত সংগঠনবোৰে কি কৰে মই নেজানো প্ৰশ্নটো হ'ল যে এইটো 1,00,000-2,00,000 কথা নহয় 138 কোটি টকা কোটি টকাৰ হিচাপ এই টকাবিলাকৰ প্ৰথম অৱস্থাত আজমল ফাউণ্ডেশ্যনৰ যি 69 কোটি টকাৰ হিচাপ আহিল 2 কোটি টকা তেওঁলোকে খৰচ কৰাৰ হিচাপ দেখুৱাইছে বাকীখিনি টকা কলৈ গ'ল সেইটো এটা প্ৰশ্নবোধক চিন ক'ত ব্যৱহাৰ হৈছে মই যাম অকল আপুনি ক'লেই নহ'ব তেওঁলোকৰ প্ৰতিনিধি আছে এ আই ডি এফৰ প্ৰতিনিধি জিয়ৰুল ইছলাম আছে কিন্তু মোৰ মই চিধা চিধি মই এটা কথা বুজি নাপালোঁ আজমল ফাউণ্ডেশ্যনৰ ওপৰত ইমান তথ্য আছে মই আজমল ফাউণ্ডেশ্যনৰ সপক্ষে কোনো বক্তব্য ৰাখিব যোৱা নাই মই তেওঁলোকৰ বিৰুদ্ধে আচলো কৰিব যোৱা নাই আজমল ফাউণ্ডেশ্যনৰ ওপৰত ইমান তথ্য আছে অসমত এতিয়া বিজেপি চৰকাৰ আছে দিল্লীত এতিয়া বিজেপি চৰকাৰ আছে বিজেপি চৰকাৰে জেহাদী শক্তিৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে এনে এটা সংগঠনে টুইটাৰ যোগে টুইট কৰাৰ পিছত দিল্লীয়ে কিয় তেওঁ কোনো ব্যৱস্থা লোৱা নাই কিয় হোম মিনিষ্টাৰে ব্যৱস্থা লোৱা নাই ব্যৱস্থা লোৱাৰ দাবী আমি কৰিছোঁ কালি আমি সাংবাদিক মেল পাতি কৈছোঁ যে গৃহ মন্ত্ৰালয়ে কগনিচেন্স ল'ব লাগে ইমিডিয়েটলি ইনভেষ্টিগেট কৰিব লাগে কাৰণ এই বিষয়টো ৰাজনীতিৰ বিষয় নহয় ঠিক আছে আমি বিচাৰিছোঁ আমি বিচাৰি আমি আমি সিকিউৰিটিৰ লগত জড়িত আমি বিচাৰিছোঁ আবার তদন্ত হওক কিন্তু কেৱল এটা আমি সেইটো দাবী কৰিছোঁ এটা টুইটাৰৰ টুইটক লৈ পেলাই এটা টুইটাৰৰ টুইট আৰু সেই টুইটটো হ'ল যদি কোনোবা কোনো নিউজ পেপাৰৰ টুইট হ'লে কোনো সাংবাদিকৰ টুইট হ'লে বেলেগ কথা বিজেপিৰ দ্বাৰা পৰিচালিত এটা সংগঠনৰ দ্বাৰা এটা টুইট দিলে বিটিআৰ নিৰ্বাচনৰ আগে আগে আৰু তাকে পোলাৰাইজেশ্যন কৰিবলৈ চেষ্টা চলোৱা জয়ুল ইছলাম হয় কথাটো আপুনি ইতিমধ্যে বহুখিনি কথাই অৱতাৰণা কৰিছে আমাৰ ফালে এষাৰ কথা আছে যে এনেই বুঢ়ী নাচনী তাতে নাতিনীয়েকৰ বিয়া এতিয়া কথা হ'ল আজমল চাহাব এনেই মুছলমান তাতে মুছলিম বিদ্বেষী কিছুমানৰ কাৰণেতো আৰু এইটো বহুত ডাঙৰ ইছ্যু এটা এইটো বহুত ডাঙৰ ইছ্যু প্ৰথম কথা হ'ল বিনয় যোশী নামৰ মানুহজন হ'ল এজন আৰ এছ এছ কৰ্মী আৰু তেওঁৰ দ্বাৰা সেই 150-জনীয়া যিটো টীম সেই টীমটোৱে অহৰ্নিশে কাম কৰে আৰ এছ এছৰ হৈ আৰু এই কথাটো এই কথাটো এটা তথ্য প্ৰমাণমতে কৈ আছো শুনক না আপুনি অকল কেইখনমান কাগজ দেখালে আপুনি কেইখনমান কাগজ দেখালে তথ্য হয়নে আপুনি মোৰ বক্তব্যখিনি ৰাখিব দিয়ক মোৰ বক্তব্যখিনি ৰাখিব দিয়ক আপুনি কথা মই এটা কোৱা নাই আপুনি মোৰ বক্তব্য ৰাখিব দিয়ক আপুনি আপোনাৰ কথা ক'ব আপুনি আপোনাৰ কথা ক'ব আপুনি আপোনাৰ কথা ক'ব মোৰ বক্তব্য ৰাখিব দিয়ক এই স্টাইলত কৈ আছো মই আপুনি আপোনাৰ বক্তব্য ৰাখিব আপুনি আপোনাৰ বক্তব্য ৰাখিব মোৰ বক্তব্য ৰাখিব দিয়ক আজমল ফাউণ্ডেশ্যনৰ ওপৰতেই তেওঁলোকে আঙুলি উঠাইছে তেনেকুৱা কথা নহয় আমি বিগত সময়ছোৱাত বিভিন্ন তথ্য যিখিনি তথ্য আমাৰ চকুত পৰিছে তেওঁলোকে বিভিন্ন সংবাদ মাধ্যমৰ ওপৰতো তেওঁলোকে নিজৰ আক্ৰোশ জমাবৰ কাৰণে বিভিন্ন সময়ত চেষ্টা কৰিছে অসমৰ কা আন্দোলন যেতিয়া চলি আছিলে সেই কা আন্দোলনক যেতিয়া কিছুমান মিডিয়া হাউচে ৰাইজৰ কথাবোৰ প্ৰচাৰ কৰিছিলে সেই প্ৰচাৰৰ সময়তো এই সংগঠনটোৰ কিছু ব্যক্তিয়ে সেই মিডিয়া হাউচসমূহৰ ওপৰতো যি ৰকমৰ আক্ৰোশমূলক কিছুমান কাম কৰিবৰ কাৰণে উদ্ধি পৰি লাগিছিলে সেই কথাখিনিও অসমৰ ৰাইজে জানে এতিয়া কথা হ'ল আজমল ফাউণ্ডেশ্যনৰ যিখিনি পইচা আহিছে এই পইচাখিনি এফ চি আৰে থ্ৰ' এফ চি আৰে ৰেজিষ্ট্ৰেশ্যন এফ চি আৰে ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে এই পইচাখিনি আহিছে আৰু এই পইচাখিনি যেতিয়া আহে তেতিয়া এই পইচাখিনি ভাৰতবৰ্ষৰ হোম মিনিষ্ট্ৰী ফাইনেন্স মিনিষ্ট্ৰী এই সকলোবোৰ ছিষ্টেমৰ মাজেৰে সম্পূৰ্ণ চাকি মাকি এই পৰিপইচাখিনি আহে যদি এনেকুৱা হৈছিলে যদি সন্ত্ৰাসবাদী সংগঠনৰ লগত জড়িত থকা কোনো প্ৰতিষ্ঠানে যদি ফাণ্ডিং কৰিছিলে তেতিয়াহ'লে এইটো এটা ডাঙৰ প্ৰশ্ন ভাৰতবৰ্ষৰ গৃহ মন্ত্ৰালয় বৈদেশিক মন্ত্ৰালয় আৰু ভাৰতবৰ্ষৰ ফাইনেন্স মিনিষ্ট্ৰী বহুত ডাঙৰ প্ৰশ্নবোধক এওঁলোকে কি কৰি আছিলে
আৰু আপোনালোকে জানে এই নৰেন্দ্ৰ মোদী চৰকাৰখন অহাৰ পিছত প্ৰায় 20,000 এনজিও চৰকাৰখনে বন্ধ কৰি দিছে আৰু এই 20,000 এনজিও এই কাৰণে বন্ধ কৰিছে তেওঁলোকৰ হিচাপৰ খেলিমেলি তেওঁলোকে সঠিক তথ্য প্ৰদান কৰিব নোৱাৰে তেওঁলোকৰ বিভিন্ন বিত্তীয় কেলেংকাৰী আৰু বিত্তীয় খেলিমেলিৰ কাৰণে এই এনজিও সমূহ বন্ধ কৰি দিছে আৰু এই এফচিআৰৰ জৰিয়তে যিখিনি ধন পোৱা যায় এই ধনবোৰ প্ৰতি 3 মাহৰ মূৰে মূৰে উইথ অডিট ৰিপৰ্ট ইণ্ডিয়ান হোম মিনিষ্ট্ৰিক জমা দিব লাগে তাৰ পিছত দ্বিতীয় বছৰৰ কাৰণে এফচিআৰ ৰেনুৱেলটো পায় তাৰ পিছত বাকী বিত্তীয় অনুদানৰ কাৰণে তেওঁলোকে আকৌ এপ্লাই কৰিব পাৰে দুই নম্বৰ কথা যেতিয়া বিদেশী সংস্থাবোৰে এই আজমল ফাউণ্ডেশ্যনৰ নামত বা যিকোনো ফাউণ্ডেশ্যনৰ নামত যেতিয়া নেকি পইচা দিয়ে এই পইচাখিনি দিয়াৰ সময়ত সেই সংস্থাৰ গতিবিধি সেই দেশত থকা ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰালয় বা ইমান দিনে আজমল ফাউণ্ডেশ্যনৰ বিৰুদ্ধে অভিযোগৰ আঙুলি উঠোৱা নাছিল কিন্তু এতিয়া অভিযোগৰ আঙুলি উত্থাপন হৈছে এতিয়া অভিযোগৰ আঙুলি এইকাৰণে উত্থাপন কৰিছে যে আজমল চাহ এটা কথা এই ঠিক যে বিজেপি আৰু আৰ এছ এছে সম্প্ৰীতি বোলা বস্তুটো তেওঁলোকৰ হজম নহয় আজমল চাহাবৰ ফাউণ্ডেশ্যনৰ কাম কাজৰ জৰিয়তে অসমত যিটো সম্প্ৰীতি নিদৰ্শন দাঙি ধৰি আছে এই কথাখিনি তেওঁলোকৰ হজম হোৱা নাই তেওঁলোকে এটা সময়ত বদৰুদ্দিন আজমল চাহাবক অসমৰ সন্মুখত এজন কট্টৰ গোৰামী মৌলবাদী এজন নেতা হিচাপে তেওঁ উপস্থাপন কৰিছিলে আৰু সেই সময়ত কিছু পৰিমাণে সক্ষম হৈছিলে পৰৱৰ্তী সময়ত যেতিয়া বদৰুদ্দিন আজমল চাহাবৰ কাম কাজবোৰ সামাজিক কাম কাজবোৰ বিশ্লেষণ হ'ব ধৰিলে তেতিয়া তেওঁলোকে উপস্থাপন কৰা ছবিখন তেওঁলোকৰ বেকফুটত গুচি গ'ল আৰু বদৰুদ্দিন আজমল চাহাবৰ সামাজিক কৰ্মৰাজিয়ে অসমৰ মানুহৰ এতিয়া যিহেতু নিৰ্বাচন জেহেল ইছলাম আপুনি ক'ব বিচাৰে নেকি যে বদৰুদ্দিন আজমলক এতিয়া অসমৰ ৰাইজে ৰাজনীতিবিদ হিচাপে যিমান ধৰণে ইমেজ এটা আছে তাৰ পৰিৱৰ্তে ধৰ্মীয় নেতা হিচাপে বুলি যিমান ইমেজ এটা আছে তাৰ পৰিৱৰ্তে শিক্ষাবিদ বা বিৰাট আজমল ফাউণ্ডেশ্যনৰ নেতা বুলি তেওঁ ইমেজ এটা আছে নিশ্চিতভাৱে অসমত শিক্ষাৰ যিটো জাগৰণ আজিৰ যিটো বিষয় এইটো হৈছে কি মই যিটো বুজি পাইছোঁ যে আগতেও দেশত এনেকুৱা ধৰণৰ বহু ঘটনা হৈছে যিবিলাক মানুহ এতিয়া আফজল গুৰু দিল্লী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আছিল যেতিয়ালৈকে টেৰৰিষ্ট ঘটনাটো ঘটা নাছিল তাৰ আগলৈকেতো কোনেও ভবা নাছিল যে আফজল গুৰুৰ দৰে ব্যক্তি এগৰাকীও এনেকুৱা ধৰণৰ ঘটনাৰ লগত জড়িত হ'ব গতিকে সেই সেনেকুৱা বহু উদাহৰণ আছে যিবিলাক নেকি ঘটনাটো হৈ যোৱাৰ পিছতহে গম পায় এতিয়া চৰকাৰৰ এইটো দায়িত্ব ঘটনা এটা ঘটাৰ পিছত যেতিয়া বহু মানুহৰ মৃত্যু হোৱা আমি দেখা পাইছোঁ জীৱন সম্পত্তি নষ্ট হোৱা দেখা পাইছোঁ সেইটো ঘটনা হোৱাৰ পিছত যেতিয়া চৰকাৰে ইনভেষ্টিগেশ্যন কৰিলে সেই মানুহবিলাকৰ মৃত্যুটো ঘূৰাই আনিব নোৱাৰে এতিয়া দায়িত্বশীল চৰকাৰৰ এটা কাম হ'ব য'তেই চৰকাৰে এনেকুৱা সন্দেহজনক এক্টিভিটি দেখা পায় তাত চৰকাৰে দায়িত্ব সহকাৰে সেই ইনভেষ্টিগেশ্যন কৰিব লাগিব ইয়াত কাৰো বেয়া পোৱাৰ কোনো কথা নাই আমি বিজেপি চৰকাৰ বুলি নহয় এইটো প্ৰতিটো চৰকাৰৰে এইটো দায়িত্ব যে প্ৰতিখন চৰকাৰে সি যি দলৰে নহওক কিয় আমি সংবিধানৰ ওপৰত শপত খাই ৰাইজৰ দায়িত্ব গ্ৰহণ কৰে চৰকাৰে তদন্ত কৰাৰ পৰিৱৰ্তে হিমন্ত বিশ্ব শৰ্মাই কোকৰাঝাৰ নিৰ্বাচনৰ কথা কয় আজমলৰ কথা পীযুষ হাজৰিকা এতিয়া এই বিষয়ে মন্তব্য ইয়াত দুটা কথা আপুনি একেলগে নকৰিব যে প্ৰতিজন ৰাজনৈতিক ব্যক্তি এজন এজন ব্যক্তিও তেওঁলোকে নিজৰ মতামতটো প্ৰকাশ কৰিছে কিন্তু চৰকাৰে নিজৰ দায়িত্ব পালন কৰিব নিজৰ নিয়ম অনুসাৰে চৰকাৰে দায়িত্ব পালন আজি আমি খুব ভাল পালোহেঁতেন এই খবৰ ওলোৱাৰ পিছত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ ফালৰ পৰা বা জনসংযোগ বিভাগৰ ফালৰ পৰা যদি আমালৈ এটা প্ৰেছ ৰিলিজ আহিলেহেঁতেন যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা বা কেবিনেটৰ ফালৰ পৰা হোম মিনিষ্ট্ৰী বা ফাইনেন্স মিনিষ্ট্ৰী বা ফৰেন মিনিষ্ট্ৰীৰ ওচৰত আমি আবেদন কৰিছোঁ যে সমগ্ৰ বিষয়টোৰ ওপৰত তদন্ত কৰিব লাগে এতিয়া কথাটো হৈছে কি আমি ইয়াতে আলোচনা কৰিছোঁ ময়ো চৰকাৰৰ পুলিচ বিষয়া বা চৰকাৰী বিষয়া নহয় আপুনিও নহয় আমি কোনো নহয় তেওঁলোকৰ এটা প্ৰচেছ থাকে এতিয়া যেতিয়া এইটো বিষয় চৰ্চালৈ আহিছে তেওঁলোকে নিজৰ প্ৰক্ৰিয়াৰে কেনেকৈ আৰম্ভ কৰিব সেইটো মই আৰু আপুনি ইয়াৰ পৰা তেওঁলোকক আমি আহ্বান জনাব পাৰোঁ কিন্তু কেনেকৈ কৰিব লাগিব সেইটো আপুনি মই আমাক শিকাব নোৱাৰোঁ তেওঁলোকে নিজৰ প্ৰচেছৰে কৰিব আৰু মোৰ বিশ্বাস চৰকাৰে এইটো দায়িত্ব সহকাৰে যিবিলাক এজেঞ্চিৰ জৰিয়তে কৰিব লাগে তেওঁলোকে কৰিব সেইটো কৰক সেইটো নকৰি পেলাই লাডেনৰ জন্ম হ'ব ইয়াত ওচামা বিন লাডেন জন্ম হ'ব এই কথাটো আজমল ডাঙৰীয়া আপুনি এইটো কথা পাহৰি নাযাব অসমত আজি মই শেহতীয়া এটা উদাহৰণ কৈছো আজমল ডাঙৰীয়াক মই সেইটো কথা ক'বৰ কাৰণে মই নকলোহেঁতেন যদি তেওঁলোকে এই যে ট্ৰিপল তালাক বিধেয়কখন অনাৰ সময়ত যদি সেই কথাটোক যদি বিৰোধ নকৰিলেহেঁতেন বিৰোধ কৰি কি বুজাইছে আজি 21 শতিকাত যদি মহিলাৰ অধিকাৰ আচলতে এই কথাটোৱে এই কথাটোত আজমল ডাঙৰীয়াৰ দলে কিয় সমৰ্থন কৰিছে কিয়
আৰু এই আফজল গুৰু ভাৰতৰ নাগৰিক আছিল দুজন মুছলিম তাৰ মাজত এখন ভাৰতত স্বামী বিবেকানন্দ আছিল ঠিক আছে প্ৰণৱ মই মানি লৈছো ভাৰতত স্বামী বিবেকানন্দ আছিল আৰু এই ভাৰতত হেতু মই মানি ভাৰতত কাঠুৰাম গচ্ছ আছিল হেতু মানি এই কথাটো আমি পাৰো নাই এখেতে গোটেই কথাটো ডাইভার্ট কৰিব কাৰণে চেষ্টা কৰিছে সংগঠিত হয় মুসলমান ওপৰত আক্ৰমণ এনেকুৱা বুলি গোটেই কমিউনিটিটোক এওঁলোকে লৈ যাব খোজে আমি কেতিয়াও এইটো কথা কোৱা নাই যে মুসলমান হল বুলিয়ে তেওঁ সন্ত্ৰাসবাদী হ'ব এই কথাটো আমি কেতিয়াও কোৱা নাই কিন্তু এই কথাটোও কৈছো একে সময়তে আমাৰ ৰাষ্ট্ৰপতি যিগৰাকী আছিল তেওঁ মুসলমান আছিল আৰু আফজল গুৰুও মুসলমান আছিল এই কথাটো পাহৰিলে নহ'ব গতিকে আজি আফজল গুৰুৰ ওপৰত যদি আগতে চৰকাৰে ধৰিব পাৰিলেহেঁতেন তেতিয়াহ'লে ইমান ডাঙৰ ঘটনা নহ'লহেঁতেন আজি যিসকল সেই ঘটনাটোৰ সেইবিলাকৰ কাৰণে কোন দায়ী হ'ব এওঁ ৰিক্স ল'ব নেকি মোৰ চিধা চিধি কথা আজমল ফাউণ্ডেশ্যন বা লাডেন জন্ম হ'ব ইয়াতকৈ ডাঙৰ ঘটনা একো ঘটনা নহয় কৈছে একদম ঘটিৰাম পাতিৰপৰা কোৱা নাই ৰাজ্য চৰকাৰে এজন দায়িত্বশীল মন্ত্ৰী পীযুষ হাজৰিকাই এদিন নহয় দুদিন কৈছে কালিও কৈছে আজিও কৈছে যে আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা এদিন লাডেনৰ জন্ম হ'ব পাৰে লাডেন জন্ম হ'বলৈ কিয় আজমল ফাউণ্ডেশ্যন আহে কাইলৈ আজমল ফাউণ্ডেশ্যন বন্ধ কৰি দিয়ক কিয় এনকোৱাৰী নকৰে জ্ঞানন্দ বৰ্মন অকল কথা কৈ থকাৰ দৰে লাগিলে একচন লওক আমি কোৱা নাই অৰ্থাৎ আপোনাৰ প্ৰথমতে এটা কথাত মই একমত যে ইয়াৰ ওপৰত ইমিডিয়েটলি তদন্ত হ'ব লাগে এই লম্ফজম্ফ নহয় লম্ফজম্ফ আমিও কৰিব পাৰোঁ বহুতে লম্ফজম্ফ কৰি পেলাই সত্যটো থাকিব বিচাৰে আমি বিচাৰিছোঁ যে সত্যটো সন্মুখলৈ আহিব লাগে ৰাইজৰ আজমল আজমল মেছিয়ানে মৌলবাদী সেই কথাবিলাক গোটেইবিলাক আহিব লাগিব আৰু আমি গৱেষণা কৰি যি দেখিছোঁ আজমল ফাউণ্ডেশ্যনে চৰকাৰৰ হাতত দাখিল কৰা তথ্য যিকেইটা সংগঠনৰ নাম দেখি লিখিছে ছ'চিয়েল ৰিফৰ্ম ছ'চাইটি ছ'চিয়েল ৰিফৰ্ম ছ'চাইটিৰ সম্পৰ্ক ইছলামিক জেহাদী মৌলবাদীৰ লগত আছে মুছলিম এইডক বাংলাদেশ চৰকাৰে প্ৰতিবন্ধকতা লগাইছে কাৰণ তেওঁলোকে ৰেডিকেলাইজেশ্যন কৰি মৌলবাদী সন্ত্ৰাসবাদীৰ পথত মুছলিম যুৱকক প্ৰোৎসাহিত কৰি আছিলে এই কথাবিলাক ৰাছিয়া চৰকাৰে এটা সংগঠন বেন কৰিছে কাজাখাস্তান চৰকাৰে বেন কৰিছে ইজৰাইল চৰকাৰে বেন কৰিছে এই নিষিদ্ধঘোষিত সংগঠনৰ পৰা আজমলে টকা লৈছে সেই তথ্য আজমল ডাঙৰীয়াই দাখিল কৰা তথ্যই সেই কথা উনুকিয়াইছে আৰু যিকোনো ব্যক্তিয়ে সেইটো গুগলত গৈ লিখি চালে গোটেই তথ্যবিলাক দিনৰ পোহৰতে ওলাই পৰে বিভিন্ন কথা ওলাইছে কিছুমান ডটছ আছে আজমল ডাঙৰীয়াৰ গোটেই নিৰীক্ষণ যদি কৰে নিৰপেক্ষভাৱে আপুনি দেখিব যে আজমল ডাঙৰীয়াৰ জন্মলগ্নৰ ইতিহাসটো যদি চাই সকলোৱে জানে আই এম ডি টি আইন বাতিলৰ প্ৰেক্ষাপটত তাৰ পিছতে যিটো ইস্তাহাৰ তেখেতসকলৰ ওলাল আপুনি লক্ষ্য কৰিব মুছলিম লীগৰ আৰম্ভণিতে দাবী আছিলে যে প্ৰপৰচনেট ৰেপ্ৰেজেণ্টেশ্যন কমিউনেল ৰেপ্ৰেজেণ্টেশ্যনৰ দাবী আছিলে 1916 চনত কংগ্ৰেছ চৰকাৰে সেই দাবী মানি লৈ সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভণি কৰিছিলে লক্ষ্ণৌ পেক্টৰ জৰিয়তে আমি জানো সেয়া ইতিহাস আপুনি যদি ইস্তাহাৰ পঢ়ি চাই বদৰুদ্দিন আজমল ডাঙৰীয়াৰ দলৰ আৰম্ভণি অৱস্থাত সেই প্ৰকাশ পোৱা ইস্তাহাৰ একেই কমিউনেল ৰেপ্ৰেজেণ্টেশ্যনৰ দাবী তাৰপিছত কথাটো ক'ব দিয়ক তাৰপিছত গোটেইবিলাক ইস্তাহাৰখনৰ মই দেখাই দিম কমিউনেল ৰেপ্ৰেজেণ্টেশ্যনৰ দাবী আছিলে তাৰপিছত লৈ আহ মই দেখাই দিম এতিয়া তাৰপিছত আজমল দলৰ নেতাই কি কৰিলে যে নামনি অসমত মুছলিম স্বায়ত্তশাসিত পৰিষদ লাগে তাৰপিছত আমি দেখিলো যে বৰপেটা গোৱালপাৰাৰ পৰা এসময়ত আমচুৰ নেতাই কোনোবাই ক'লে যে আমি অসমীয়াক খেদি পঠাম এই ডটছবিলাক আমি লগ লগাই চাব লাগিব আজমল দলৰ নেতাই ক'লে যে বৰ্ষাটো প্ৰৱৰ্তন হ'ব লাগে নগাঁৱত মৌলবাদ কৰিলে জেলত গ'ল তেওঁলোকৰ নেতা এই ডটছবিলাক যদি লগাই চাই এটা মৌলবাদী ইছলামিক পেটাৰ্ণ স্পষ্ট ৰূপত ওলাই পৰে এই প্ৰেক্ষাপটত আমি শংকিত এইকাৰণে হৈছোঁ যে আজমল ডাঙৰীয়াই যি সম্পত্তিৰ হিচাপ দিয়া নাই সেই সম্পত্তিৰ ভাগ কলৈ গ'ল সেই সম্পত্তিখিনি কলৈ গ'ল প্ৰত্যেকজন মানুহে জনাৰ অধিকাৰ আছে অসমৰ আৰু অসমত অপাৰেট কৰি আছে তেওঁ সম্পত্তিৰ হিচাপ দিয়া নাই সম্পত্তি এটা কথা মানে সন্দেহযুক্ত সংগঠনৰ পৰা টকা লৈছে সেই কথা স্বীকাৰ কৰিছে দ্বিতীয় প্ৰশ্নটো হ'ল যে সেই টকা গ'ল কলৈ দুখীয়া ৰাইজৰ কাৰণে আনিছা দুখীয়া ৰাইজৰ কাৰণে খৰচ কৰিলেও ৰাইজৰ সহানুভূতি এটা থাকিলহেঁতেন কিন্তু সেই টকা গৈছে ক'ত সন্দেহটো ক'ত হৈছে এই যিবিলাক চালে আপুনি দেখিব যে অসমৰ জীৱনত জেহাদী মৌলবাদী ভূমিত পৰিণত হৈছে কিছুমান ঠাই তাৰ পৰা ফাণ্ডিং হৈছে নেকি সেই সন্দেহ আমাৰ হৈছে আৰু সেইকাৰণে আমি তদন্ত বিচাৰিছো সঁচা কথাটো সন্মুখলৈ আহিব লাগে আৰু এইবিলাক আজমলে দাখিল কৰা তথ্যতে সন্দেহ হৈছে আজমল দেউৰে স্বীকাৰ কৰিছে হিচাপ বিচাৰি আছে নহয় মই তেওঁলোকৰ কাৰণে কওঁ
আজমল সাহেবর পয়সার এই যখন ব্যক্তিয়ে পয়সার হিসাব বিচারি আছে মানে আগতেই কই উঠিছো যে প্রতি তিন মাহর মুড়ে মুড়ে ইন্ডিয়ান হোম মিনিস্ট্রিক দিব লাগে এখানকার মত আজমল ফাউন্ডেশন দায়বদ্ধ নয় এই প্রতিবেদন ভারত সরকার ভারত সরকার কি হইছে দুনিয়া করে ইস্যু করে আজমল ফাউন্ডেশনের পয়সা গুলো পয়সা কিমান এই ব্যক্তিয়ে না জানে যে নিজর ঘর টাকা হে লগন করে আছে ব্যক্তিয়ে আমি অথচ বজন আপনি শুনো টাকা খরচ করে দিছি বলে আজমল ভুই আছে আমার আসলে কুই আছে জহিরুল ইসলাম যুক্তি সহকারে কথা কলে ভাল পাই মানুষ বুঝি পাওয়া নাই আমি এখানে অল্প একটা সরু বাণিজ্যিক বিরতি বাণিজ্যিক বিরতিতে আমি প্রশ্ন করিম যে যদি আজমল ফাউন্ডেশনে হিসাব দিবই পড়া নাই তেনহলে প্রতি তিন মাসের মূরে মূরে কেন ফান্ডিং আই আছে প্রথম প্রশ্ন দ্বিতীয় প্রশ্ন এই যে সম্প্রীতি মঞ্চ কালি আহিলে সম্প্রীতি মঞ্চর কালি বক্তব্য শুনি পীযুষ হাজরিকার বক্তব্য বা হিমন্ত বিশ্ব শর্মার বক্তব্য নিচিনা একে ধরনের লাগিল দয়ানন্দ পাঠক বা জয়কান্ত শর্মার পর আমি এই ধরনের আশা করা নাছিলো কনক সেন ডেকা থাকা পার্টির পর আমি এই ধরনের আশা করা নাছিলো যে কনক সেন ডেকায় সম্প্রীতির কথা কয়ে আছিল যে কনক সেন ডেকার কাকতে সদায় হিন্দু মুসলমানের কথা কয়ে আছিল মুসলমানের স্বার্থরকে মাত মাতি আছিল হঠাৎ আজমলের প্রতি সন্দেহের দৃষ্টিতে কিয় চালে এই সমগ্র বিষয় পাতিম একটা সুর বাণিজ্যিক বিরতির পিছন জেহাদী সংগঠনের পর ধন লই ইয়াতে তখেতে সমাজ সেবা করার যে কার্যকলাপ চলি আছে তার আড়ত কিনা বেলেগ উদ্দেশ্য আছে নাকি কেতিয়াবা এআই ডি এফ টু আল কায়দা হয়ে যাব মই সন্দেহ করি আজমল ফাউন্ডেশনের অহা ধন বিদেশী সংগঠনের পাইছে যুব সংগঠনে সন্ত্রাসবাদীক ধন যোগান ধরে আছে এনে ধরনের অভিযোগ আর এস এসর একটা সংগঠনে টুইটযোগে অভিযোগ করার পিছতে রাজ্য রাজনীতির উত্তপ্ত পরিবেশের সৃষ্টি হয়েছে বিশেষকৈ বিজেপিয়ে এক ইস্যু হিসাবে লৈছে হিমন্ত বিশ্ব শর্মায় মন্তব্য আগবাইছে পীযুষ হাজরিকায় মন্তব্য আগবাইছে এইখিনিটাকে ঠিক আছে কিন্তু কালি দেখা গেল যে কেবাজনো রাজ্যখনের বুদ্ধিজীবী সাংবাদিক গবেষকরা গঠিত একটা সংগঠন সম্প্রীতি মঞ্চয় হঠাৎ বিষয়টির হকে মাত মাতিলে আর যুক্ত সুরত পীযুষ হাজরিকায় বক্তব্য রাখলে সেই সুরত বক্তব্য রাখলে থাকা জড়িত জ্ঞানন্দ বর্মন আমার আছে যে সম্প্রীতি মঞ্চ আসল কি কিয় সম্প্রীতি মঞ্চ কালি হঠাৎ মাত মাতিলে সম্প্রীতি মঞ্চয় বিগত সময়সাত সামাজিক সৌহার্দ্যপূর্ণ সম্পর্ক রক্ষা করাত জাতীয় সংহতি রক্ষা করাত সাম্প্রদায়িক সৌহার্দ্যপূর্ণ সম্পর্ক বৃদ্ধি করাত এক গুরুত্বপূর্ণ ভূমিকা লৈ আহি আছে আর সন্মানীয় কনক সেন ডেকা স্যার সন্মানীয় জয়কান্ত শর্মা স্যার দয়ানন্দ পাঠক স্যার অধিকারী স্যার প্রমুখ্যে এই সকল সমাজের নমস্য ব্যক্তি আর এই সকল ক্রেডিবিলিটি বিয়ন্ড ডাউট রাজনৈতিক মতবিরোধ থাকলেও ক্রেডিবিলিটি আমি প্রশ্ন করব নোৱাৰো সমাজ জীবনের এই সকল বরেণ্য ব্যক্তির অবদান আছে এতিয়া বিষয়টি এই কারণে সেনসিটিভ বহুত ক্ষেত্রত কারণ এইখন বিগত সময়সাত যে সম্প্রীতির যুগে যুগে যে সম্প্রীতির বার্তা বহন করে আসলে সেই কিন্তু শেহতীয়াভাবে এক জেহাদী মৌলবাদী গতিবিধি আমি দেখবলে পাইছো হয় নগাঁওত জেহাদী সন্ত্রাসবাদী ধরা পড়েছে মোর গৃহ জেলা নলবারীত শাহানুর আলমের নিচিনা সন্ত্রাসবাদী ধরা পড়েছে চিরাং জেলাত অস্ত্র নির্মাণের কারখানা উদ্ধার হয়েছে এনেকা গতিবিধির পরিপ্রেক্ষিত আর আমার ধুবুরীর নগাঁওলৈকে যে ভয়ঙ্কর ডেমোগ্রাফিক চেঞ্জ হয়েছে তার পরিপ্রেক্ষিততে এই যা গতিবিধি দেখা পাওয়া গেছে যে সন্ত্রাসবাদ উৎসাহ যোগার যে অভিযোগ গুরুতর অভিযোগ গোটে বিশ্বজুড়ি আছে বিশ্বজুড়ি কিছু সংগঠন নিষিদ্ধ হয়েছে সন্ত্রাসবাদ উৎসাহিত সংগঠনের ধন আজমল ডাঙরিয়ার ফাউন্ডেশন ঘনীভূত হয়েছে সেই কথা আর এস এসর সংগঠন তাই কই দিলে আপনার আগে আপনাদের যদি এই প্রশ্নটা আপনাদের প্রথম উত্থাপন করার বেলা কথা আছে এটা সব এটা সব বিষয়টি কোনে উত্থাপন করেছে বিষয়টি সব বিষয়টির যদি গ্রেভিটি আছে সেইটো যোনে উত্থাপন নকৰক সেই বিষয়ে তদন্ত হব লাগিব আমি তদন্ত বিচাৰিছো আৰু আমাৰ হাতত এই হোম মিনিষ্ট্ৰীত সাবমিট কৰা আজমল ডাঙৰীয়াৰ সংগঠনে সাবমিট কৰা তথ্য আছে আৰু ইয়াত থকা সংগঠনবোৰ যিকোনো ব্যক্তিয়ে গুগলত গৈ চাৰ্চ কৰিলে দেখিব তেওঁলোকৰ কি ভয়ংকৰ গতিবিধি গতিকে কথাটো সম্প্রীতি মঞ্চের এনে বক্তব্য মই আসলে আচরিত হয়েছো সম্প্রীতির স্বার্থতে আমি মূলবাদটো বিরোধিতা করব লাগিব আর সেই বিরোধিতা করার কারণে আমি বিচারিছো যে আজমল ডাঙর আহিছো কাম ক্লিন যদি তেখেতে যদি যদি দৃঢ়তারে তেখেতে কইছে যে আমি পয়সা লৈছো সেই দৃঢ়তারে কক যে এই সংগঠন আপনাদের নয় কারণ আছে উত্থাপন হয়েছে
বিষয়টো যে এই বিষয়টো হয় ঠিক আছে তেওঁলোকে অভিযোগ কৰিছে কিন্তু তেওঁলোকৰ বক্তব্যক লৈ মানুহে কিছু সন্দেহৰ দৃষ্টি আছে যেখানে বিভিন্নজনে কৈছে যে কনক সেন্টাকাৰ কি হ'ল বা দয়ানন্দ পাঠকৰ কি হ'ল আৰ এছ এছৰ খুৰ খুৰমিটাই তেওঁলোকে কিয় বক্তব্য আৰ এছ এছৰ লগত খুৰমিটাব নাই এনে এটা সংগঠনে অভিযোগ উত্থাপন কৰিছে যিটো সংগঠনৰ এনে এটা সংগঠনৰ অভিযোগ কৰিছে যাৰ কোনো ক্ৰেডিবিলিটি নাই যত গৈ পেলাই টক্সত ভাগ লোৱা মানুহজনক তেওঁলোকে মাওবাদী বুলি কৈ দিয়ে মেঘালয়ত থকা একাংশ খ্ৰীষ্টান গীৰ্জাঘৰৰ মানুহক তেওঁলোকে এই কি বুলি কয় যিটো সংগঠনে এই অভিযোগটো উত্থাপন কৰিছিলে এই সংগঠনটো যেতিয়া টুইট কৰিছিলে এইটো এটা সম্পূৰ্ণ অপ্ৰাসংগিক আছিলে তাৰ কোনো প্ৰাসংগিকতা নাছিলে কিন্তু এই গোটেই বস্তুটো যেতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু পীযুষ হাজৰিকা ডাঙৰীয়ে যেতিয়া বক্তব্যবোৰ আৰম্ভ কৰিলে আৰু এই কালি দেখিলোঁ কিবা সম্প্ৰীতি মঞ্চ মোৰতো সন্দেহ হৈছে এই সম্প্ৰীতি মঞ্চ কেনেকুৱা কি কথা মই এইবিলাক একো নাজানো সম্প্ৰীতি মঞ্চৰ বক্তব্যবোৰ শুনিলে এনেকুৱাতো নালাগে তেওঁলোক যে সম্প্ৰীতি বজাই ৰাখিবৰ কাৰণে অসমত কিবা এটা কৰিছে মোৰ তেনেকুৱা নালাগে বিভাজন বেছি কৰা যেন অনুভৱ হৈ আছে বাৰু যি নহওক কথাখিনি শেষ কৰিব দিয়ক দুই নম্বৰ কথা কি বুলি কয় অলপ সময় আগতে আমাৰ বিজেপিৰ সন্মানীয় প্ৰতিনিধিগৰাকীয়ে ক'লে যে আফজল গুৰু আৰু আবুল কালাম চাহাবৰ কথা ক'লে আফজল গুৰু আৰু কালাম চাহাবৰ কথা ক'লে মই সেই একেখিনি কথা প্ৰসংগ টানি লৈ আহিম যে যদি আফজল গুৰু দেশপক্ষে সেই সময়ত দেশদ্ৰোহী চবেই জানে ঠিক আছে দেশদ্ৰোহী বুলি মানি ল'লোঁ কিন্তু আফজল গুৰুক শ্বহীদ ঘোষণা কৰা পিডিপিৰ লগত যেতিয়া বিজেপিয়ে চৰকাৰ কৰে তেতিয়া কিন্তু আফজল গুৰুলৈকে মনত নপৰে দুই নম্বৰ কথা পীযুষ হাজৰিকা ডাঙৰীয়া পীযুষ হাজৰিকা ডাঙৰীয়াই কি ক'লে যে এ আই ডি এফটো আইচিছ হ'ব বা এ আই ডি এফটো অলকায়দা হ'ব পীযুষ হাজৰিকা ডাঙৰীয়া আপুনি শুনি লওক কথাখিনি এ আই ডি এফে কোনো সন্ত্ৰাসবাদী ব্যক্তি এ আই ডি এফ দলত নাই বা সন্ত্ৰাসবাদৰ লগত লিপ্ত থকা কোনো ব্যক্তি এ আই ডি এফ দলত নাই আপুনি পীযুষ হাজৰিকা ডাঙৰীয়া আজমলৰ অজ্ঞাতে এনে হৈ যাব পাৰে মই কৈছোঁ তেওঁৰ জ্ঞাতে হৈ আছে মই তেওঁক উনুকিয়াই দিব বিচাৰিছোঁ তেওঁৰ জ্ঞাতে হৈ আছে যে যিজন সন্ত্ৰাসবাদী ভাৰতবৰ্ষৰ প্ৰথম সন্ত্ৰাসবাদী নাথুৰাম গডছে সেই গডছেক পূজা কৰে পীযুষ হাজৰিকা ডাঙৰীয়া দুই নম্বৰ কথা সন্ত্ৰাসবাদত মই প্ৰণৱ বৰুৱাৰ ওচৰত যাম এটা বাণিজ্যিক বিৰতি জেহাদী সংগঠনৰ পৰা ধন লৈ ইয়াতে তেখেতে সমাজ সেৱা কৰাৰ যিটো কাৰ্যকলাপ চলি আছে তাৰ আঁৰত কিবা বেলেগ উদ্দেশ্য আছে নেকি কেতিয়াবা এ আই ডি এফটো আল কায়দা হৈ যাব মই সন্দেহ কৰোঁ আমি কথা পাতি আছোঁ আজমল ফাউণ্ডেশ্যনৰ ওপৰত আমাৰ সময় বৰ বিশেষ নাই মই শেষত প্ৰণৱ বৰা সুধিব বিচাৰিছোঁ যে এই যে অভিযোগ প্ৰতি অভিযোগ চলি থকাৰ পৰিৱৰ্তে আপোনালোক যিহেতু শাসনাধিষ্ঠ দলৰ আপোনালোকে পোনপটীয়াভাৱে মুখ্যমন্ত্ৰীক কিয় হেঁচা প্ৰয়োগ নকৰে যে সমগ্ৰ বিষয়টোৰ ওপৰত তদন্ত কৰক আৰু আপুনি দিল্লীক লিখক বা দিল্লীয়ে তদন্ত কৰা উচিত চাওক এতিয়া আমাৰ চৰকাৰ যেনেকৈ চলি আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি হেঁচা দিয়াৰ কোনো প্ৰয়োজনে নাই তেওঁলোকে মই ভাবোঁ যে প্ৰতিটো ঘটনাৰ নিৰীক্ষণ ভালদৰে কৰি আছে চৰকাৰখনে আৰু নিশ্চয় এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব আৰু আমাৰ মাননীয় ইউ ডি এফৰ মুখপাত্ৰগৰাকীয়ে যিটো কথা কৈছিল পীযুষ হাজৰিকা আৰু মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো কথা কৈছে পীযুষ হাজৰিকাৰ যিটো বক্তব্য মই দেখা পাইছোঁ তেওঁলোকে আশংকা ব্যক্ত কৰিছে আৰু আপুনি এটা কথা চাব যে লাডেনৰ যিটো কথা কৈছে লাডেনো প্ৰথমতে এজন ভাল মানুহ আছিল ইঞ্জিনিয়াৰ আছিল তাৰপিছত গৈ তেওঁৰ গতি কি হ'ল আলকায়দাৰ জন্ম দিলে আৰু পিছত আমি চব দেখা পাইছোঁ আৰু আপুনি চাব যে আফজল গুৰু এজন প্ৰফেচাৰ আছিল তেওঁ ভালদৰে কাম কৰি আছিল তাৰপিছত তেওঁ কেনেকৈ কি পৰিস্থিতিত গ'ল সেই গোটেই কথাবিলাক বিশ্লেষণ আজি গোটেই কথাবিলাকত যে তেওঁলোকে যিটো আশংকা ব্যক্ত কৰিছে আজিৰ প্ৰসংগত হয়তো ভাবিব পাৰে যে কিয় এনেকুৱা এজন এটা ফাউণ্ডেশ্যনৰ বিৰুদ্ধে স্বাভাৱিক কথা সময় শেষ হৈছে প্ৰণৱ বৰুৱা আৰু অধিক সময় দিব আৰু কাকো সময় দিব মোৰ সময় শেষ হৈ গ'ল সকলো ওচৰত ক্ষমা প্ৰাৰ্থনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি কিছু সময়ৰ পিছত আৰম্ভ হ'ব 24 ঘণ্টা